স্বাগতম জনাইছোঁ মোৰ অন্য এটা ব্লগলৈ। আৰু মই আছোঁ গাঁৱৰ ঘৰত, আৰু গাঁৱত এটা হুঁচৰি দল আছে, নাহৰ গলি হুঁচৰি দল, তাকে আপোনালোকক অকণমান দেখাম বুলি ভাবিছোঁ। আৰু এইটো হৈছে মোৰ ভাইটি, এইটো হৈছে পাৰ্থ, আৰু এওঁলোকৰ এটা হুঁচৰি দল আছে, হুঁচৰি দলটো আপোনালোকক অকণমান দেখাম বুলি ভাবিছোঁ। গতিকে অকণমান কৈ দিয়া হুঁচৰি দলটোৰ বিষয়ে। নমস্কাৰ সকলোকে, পোনপ্ৰথমে অসমীয়া নৱবৰ্ষৰ লগতে ৰঙালী বিহুৰ আন্তৰিক শুভেচ্ছা আৰু শুভকামনা জ্ঞাপন কৰিছোঁ। নাহৰকলি বিহুৰ লগতে ছচাইটি ফৰ শংকৰদেৱ কলা একাডেমীৰ তৰফৰ পৰা পৰিয়ালবৰ্গৰ পৰা নাহৰকলি হুঁচৰি দল ছচাইটি ফৰ শংকৰদেৱ কলা একাডেমীৰ গৰ্ভৱতী যোৱা বছৰ জন্ম লাভ কৰিছিলে, আৰু ৰাইজৰ আশীৰ্বাদত এইবছৰ দ্বিতীয় বৰ্ষৰ আচলতে নাহৰকলি বিহু দলে ৰাইজৰ পদূলিলৈ আহিছে। বাকী সকলো ফলাফল ৰাইজৰ হাতত, কেৱল আমি কৰি গৈছোঁ ৰাইজৰ আশীৰ্বাদ, অভিভাৱকৰ সহযোগ, বিহুৱা নাচনী, কঠোৰ পৰিশ্ৰমৰ ত্যাগৰ ফলত আমি ৰাইজৰ পদূলিলৈ আহিছোঁ। বাকী সকলো ৰাইজৰ হাতত থাকিব। আমাৰ এখন সকলো আছে, প্ৰায় সংখ্যক আছে এতিয়া আমাৰ। এটা কথা হ'ল, তোমালোকে মঞ্চত কৰিছা বিহু? আমি বনাই, আমি হেৰি চোতালত, চোতাল বিহু কৰি আছোঁ। মুকলি বিহু কৰিছা? মুকলি বিহু তেনেকৈ নাই কৰা, কেৱল আমি চোতালতে কৰিছোঁ। যিহেতু আমি পৰিকল্পনা আছে, কাৰণ যোৱা বছৰ আমাৰ কৰোণাই যথেষ্ট বিধি ঠালি দিলে, তথাপি এইবছৰ আকৌ আমি কৰিছোঁ। যদি আমি কিছুমান অনুষ্ঠানলৈ মাতি চাইছোঁ মুকলি বিহু, আমি যোৱাৰ পৰিকল্পনা কৰি আছোঁ। হয়তো সময় সুবিধা সকলো মিলিলে বা সকলোৱে সহযোগত আমি যাম। ইতিমধ্যে দুটামান অঞ্চলত স্থানত হৈছে, ইতিমধ্যে মুকলি বিহুৰ লগত আমাৰ লগত কথা পাতিছে, আৰু কাইলৈ পৰহিলৈ হয়তো চূড়ান্ত সিদ্ধান্ত আমি পাম তেওঁলোকৰ পৰা, আৰু তাৰপাছতে আমি মুকলি বিহুলৈ যাম। যিহেতু আমি আচলতে বিশেষভাৱে আমি লক্ষ্য ৰাখিছোঁ, যি আমি কৈ থাকোঁ যে গাঁৱত আজিকালি গাঁও মানুহে ৰাইজে বিহু চাবলৈ নোপোৱা হ'ল, আমি সেই উদ্দেশ্যেহে ৰাইজৰ আচলতে প্ৰত্যেক চোতালতে হওক, বা যোৱা বছৰ আমি যেনেকৈ প্ৰত্যেক গাঁৱৰ সমূহীয়া হবি মাৰিছিলোঁ, এইবছৰ আমাৰ তেনেকৈ আছে। হয়তো কালিলৈ পৰা আমাৰ তেনেকৈ সমূহীয়াভাৱেও থাকিব, আমি অকণমান বাহিৰলৈ যাবলৈ এবাৰ চেষ্টা কৰিম। সকলোৱে আচলতে নাহৰকলি গাদৈ ল'ব বুলি ভাবিছোঁ, আৰু যদি ক'ৰবাত ভুল হৈছে তেতিয়াহ'লে গঠনমূলকভাৱে আঙুলিয়াই দিলে আমি নাহৰকলিৰ যাত্ৰা শুভ হ'ব বা আগুৱাই যাবলৈ আমাৰ আপোনালোকৰ সেইবিলাকে আচলতে পৰামৰ্শবিলাকে সম্বল বুলি আমি আশা কৰিছোঁ। আৰু মোৰ লগত এইখিনি আছে, আমাৰ বিহু আছে অনুপম লাহন আছে, সত্যজিৎ চেতিয়া আছে, বিপ্লৱ বৰা, পংকজ, পংকজ আছে আমাৰ ঢোলৰ মূল দায়িত্বত আছে, পদুম কৰ্মকাৰ, আৰু এয়া হ'ল উজ্জ্বল খনিকৰ, গোটেই আচলতে নামতি হয়, এয়া পেপুৱা আমাৰ ঢুলীয়া আছে, আৰু বাকী সংখ্যকো আছে, বিভিন্ন দিনত কিবা কামত তেওঁলোক লাগি আছে। আকৌ আমি বেলেগ এটা স্থানলৈ যাম এতিয়া কিছু সময় পাছতে, ইয়াৰ পৰা আৰম্ভ যাবলৈ আমি আৰম্ভ কৰিম। আমি ঢোলটো অকণমান শুনিম তোমাৰ পৰা, ভাল চাপৰা। যদি আপোনালোকৰ ভাল লাগে আপোনালোকৰ অঞ্চললৈ মাতিবও পাৰে, আৰু মই ডেস্ক্ৰিপশ্যন বক্সত দি দিম এওঁলোকৰ ঠিকনাটো, ফোন নাম্বাৰ দি দিবা, দি দিম, আপোনালোকে মাতিব পাৰে। বহুত ধুনীয়া হয়, মই ভিডিঅ'টোত আপোনালোকক সকলোখিনি দেখুৱাবলৈ চেষ্টা কৰিম। যদি ভাল লাগে লাইক, কমেণ্ট, শ্বেয়াৰ কৰি দিব, আৰু লগতে ভাইটিসকলক বহুত মৰম দিব আৰু আশীৰ্বাদ দিব বুলি ভাবিলোঁ। Woo!
Yeah.
Bye.
Hey!
এইটোৱে হৈছে নাহৰকটি হুঁচৰি দল। যদিহে আপোনালোকৰ ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব আৰু লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইবো কৰি দিব।